আপোনাৰ নামটো ক'ব? মনোবেলা দাস। ঘৰ? ঘৰ আমলাপতি। অঁ, কি হৈছে আপোনাৰ? ভৰিকেইটা বিষ, কঁকালৰ পৰা তলত ঘূৰিব নোৱাৰো, আঁঠু কাঢ়িব নোৱাৰো। অঁ, কিমান বছৰ নোৱাৰে? এতিয়া আপুনি বিশ্বাস কৰিছে নাই পাৰিম বুলি? কি কৈছে? বহিবলৈ পাৰিম বুলি বিশ্বাস আছে? অঁ, ঠিক আছে, মই প্ৰাৰ্থনা কৰি দিম দেই। সৰগত নিবাস কৰে অতি মৰমীয়াল পিতৃশ্বৰ, তুমি ডক্টৰো ডক্টৰ, বেজৰে বেজ, ৰজা ৰজা, প্ৰভু প্ৰভু। হে প্ৰভু, তুমি যেনেকৈ 38 বছৰ ৰোগী সুস্থ কৰিলা, অ' তেনেকৈ প্ৰাৰ্থনা কৰি দিছোঁ আজিৰ পৰা তেওঁৰ গাত যিমান ৰোগ ব্যাধি আছে সকলো সুস্থ কৰি দিয়া, যিশু খ্ৰীষ্ট নামতে সুস্থ হৈ যা, আমিন। অঁ, প্ৰভু যীশুৰ নামটো লৈ কিনে বহক, বহক, অঁ বহক, যীশুৰ নাম লৈ কিনে বহক, অঁ বহক, অঁ ঢেপেককে বহিলো, ভালে লিহা, অঁ আকৌ উঠক, যীশুৰ নাম লৈ উঠক, ধৰি নিদিব, অঁ আকৌ বহক, সেইপিনে জুৱেলে যাওক, এইয়া কৃষ্ণ, অঁ ভৰিকেইটা খুচাই লওক, খুচাই লওক, অঁ খুচাই দিয়ক, অঁ অঁ ভালকৈ খুচাই দিয়ক, ভালকৈ খুচাই কিনে কওক, হে যীশু কওক, হে প্ৰভু যীশু, মোক সুস্থ কৰি দিয়া, এতিয়া পাৰিছে নাই? পাৰিছে, নোৱাৰে, 6-7 বছৰ, অঁ অঁ দেখিবলৈ ইমান ধুনীয়া আইতাজনী ন, জীয়ৰী ছোৱালী নিচিনা হৈ আছে, প্ৰভুৱে যে মম কৰে সেইকাৰণে আজি ভাল কৰি দিলে ন, অঁ উঠক উঠক, অঁ অঁ এই অঁ পাৰিলে এতিয়া পাইছে, হ'ব হ'ব, এনে আপোনাৰ বয়স কিমান হ'ল? 60 বছৰ 70 70 70, ইমান ধুনীয়া হৈ আছে ন, এই আছে, অঁ এই 70 হ'ল যদি ইমান ধুনীয়া চেহেৰা হৈ আছে, অঁ হ'ব হ'ব, হয় নেকি, অঁ আপোনাৰ কি হয়? মোৰ মা হয়, অঁ নিজৰ মা, অঁ আমলাপতি চাৰিআলি, মাহঁতৰ আমলাপতি চাৰিআলি, মোৰ সেই অকলে হয়, ওচৰতে বিয়া দিছে, এই যে গৰমে এলেভেচ স্কুলখন আছে ভিতৰত, অঁ